ولكن يجب ان يكون هناك افضل من اجل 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 ان يكون هناك افضل
নকৰো গটিকে এবা উত্তৰ দিয়া হ'ব প্ৰয়োজন হলে ইবাহাগৰ জিলা অনিৰ্দিষ্ট কালৰ বাবে আমি বন্ধ কৰিম কিন্তু এবাৰ আমাৰ সমস্যা গৰ্জন দিব লাগিব নাই এই পুনৰবাৰ আমি কথাটো কৈছো যে আসলে সরকারি পক্ষৰ ওচৰত আমি সাংবিধানিকভাৱে বিচৰা বিষয়টো আমি আলোচনা মানে যাবই লাগিব কিন্তু আমি এটা দেখিবলৈ পাইছো যে অটল বছৰে কেৱল মাত্ৰ আলোচনা হৈ আছে কেৱল আলোচনা হৈছে তেওঁলোকে স্পেচিয়েল কমিটি গঠন কৰে যিসমূহ কমিটিয়ে প্ৰতিবেদন দিব নোৱাৰে আজি যদি ভাৰতবৰ্ষৰ অন্যান্য জম্মু কাশ্মীৰকে প্ৰমুখ কৰি বিভিন্ন ৰাজ্যৰ যদি জনজাতিকৰণ তেওঁলোকে দিব পাৰিছে যে আমাৰ মৌলিক ছটা জনগোষ্ঠী থকা অসমৰ এই আমাৰ বৈশিষ্ট্য থকা সংবিধানৰ গণ্ডীৰ মাজত বিচাৰি থকা আমাৰ দাবী কিবা কৰি পেলাই তেওঁলোকে কিয় হেতালি দিছে গতিকে নিশ্চয়কৈ এখন এখন আহোম বিৰোধী এখন চৰকাৰ জনগোষ্ঠী বিৰোধী এখন চৰকাৰ গতিকে এই চৰকাৰক কিন্তু আহোম জনগণে অসমীয়া ছয় জনগোষ্ঠীৰ জনগণে কিন্তু চিনি পাবলৈ আৰু ছবিখন অস্তিত্ব দিবলৈ আমি অনুৰোধ আৰু দাবী জনাইছো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মালৈ অনুৰোধ কৰিবলৈ দাবী জনাইছো আৰু আহ্বান জনাইছো যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আহোম বিৰোধী চৰিত্ৰটো কিন্তু আঁতৰাই ল'ব লাগিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই য'ত ৰাজনীতি কৰিছে এই ৰাজনীতি কিন্তু এই ছশ বছৰ আহোমকে ধৰি ৰখা এই অসমৰ মঞ্চিত গতিকে মুখ্যমন্ত্ৰী যদি আহোম বিৰোধী চৰিত্ৰটি নিজৰ কুফল লৈ থাকি আগবাঢ়ি যাম বুলি ভাবিছে ইয়াতে মুখ্যমন্ত্ৰী বাদ কৰি আছে গতিকে মুখ্যমন্ত্ৰীগৰাকী আমি আহোম জনগোষ্ঠীৰ বিদেশী চৰিত্ৰ বাদ পৰি থাকিবলৈ শক্তি দিব নাই